মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 8ৰ লুই পেষ্টিউ নামৰ চেপ্টাৰটোৰ কুৱেশ্যন আনচাৰ চাম। ইয়াৰ আগৰ ভিডিঅ'খিনিত আমি যিবোৰ আগৰ পাঠ আছে এই পাঠবোৰৰ অসমীয়া ব্যাখ্যা আৰু প্ৰশ্ন উত্তৰ দিয়া আছে। যদিহে চোৱা নাই তেন্তে এই ভিডিঅ'বোৰৰ মই লিংকসমূহ ডেছক্ৰিপশ্যনত দি দিম, তোমালোকে চাই ল'বা। তো বেছি দেৰি নকৰি আহা আমি মূল বিষয়টোলৈ আগবাঢ়োঁ। আজি আমি লুই পেষ্টিউৰ পাঠটোৰ কুৱেশ্যন আনচাৰখিনি চাওঁ। 1 নম্বৰ আছে, এত আছে, হোৱাট হেপেন ওৱান ডে হুৱেল লুই পেষ্টিউ ৱাজ প্লেয়িং উইথ হিজ ফ্ৰেণ্ডছ। এদিনাখন লুই পেষ্টিউৰে খেলি থাকোঁতে, বন্ধুসকলৰ লগত খেলি থাকোঁতে কি হৈছিলে? আনচাৰটো আছে, ওৱান ডে হুৱেল লুই পেষ্টিউ ৱাজ প্লেয়িং উইথ হিজ ফ্ৰেণ্ডছ। এদিনাখন যেতিয়া লুই পেষ্টিউৰে তাৰ বন্ধুসকলৰ লগত খেলি আছিলে, ছাডেনলি হি চ' এ মেন ৱাজ ৰানিং টুৱাৰ্ডছ হিম। হঠাতে সি দেখা পালে যে এজন মানুহ তাৰ ফালে দৌৰি আহি আছিলে। এণ্ড হুৱেন হি আস্কড এবাউট দ্য মেটাৰ, আৰু যেতিয়া সি কিহৰ কাৰণে দৌৰিছে বিষয়টো সোধাৰ সি উত্তৰ দিছিলে যে ডেট ছামৱান হেড বিন বিটেন বাই এ মেড উল্ফ ইন দ্য মাউণ্টেন, যে কাৰোবাক পৰ্বতত, পাহাৰত, তাৰমানে কাৰোবাক পগলা শিয়ালে কামুৰিলে, সেই বুলি উত্তৰ দিছিলে। নেক্সট কুৱেশ্যনটো আছে, হোৱাট ডাজ ৰেবিজ কজ ইন হিউমেন বিংছ। ৰেবিছে মানৱ দেহত কেনেকৈ ক্ষতি কৰে? আনচাৰটো হৈছে, ৰেবিছ ইজ এ কাইণ্ড অফ ভাইৰেল ডিজিজ। ৰেবিছ হৈছে এক প্ৰকাৰ ভাইৰেল ডিজিজ ডেট কজেছ ইনফ্লেমেশ্যন অফ দ্য ব্ৰেইন ইন হিউমেনছ এণ্ড আদাৰ মেমালছ, যিয়ে মানুহৰ মগজুত বিকৃতি ঘটায় আৰু ইয়াৰ উপৰি যিবিলাক আদাৰ মামালছ, আন স্তন্যপ্ৰায়ী প্ৰাণীবোৰকো মগজুত বিকৃতি ঘটায়। নেক্সট কুৱেশ্যন আছে, হোৱাট এক্সপেৰিমেণ্ট ডিড পেষ্টিউ কণ্ডাক্ট অন ৰেবিডছ। পেষ্টিউৰে ৰেবিডছৰ ওপৰত কি এক্সপেৰিমেণ্ট কৰিছিলে? আনচাৰটো হৈছে, হোৱাইল এক্সপেৰিমেণ্টিং অন ৰেবিডছ, যেতিয়া ৰেবিডছৰ ওপৰত এক্সপেৰিমেণ্ট কৰি আছিলে, পেষ্টিউ ফাউণ্ড দ্য ডেডলি ভাইৰাছ ডেট কজেছ ৰেবিছ। পেষ্টিউৰে সেই যিটো ডেডলি ভাইৰাছ হয়, ৰেবিছ বেমাৰ যিটো কঢ়িয়াই আনে, ৰেবিছ বেমাৰ হোৱাৰ যিটো ভাইৰাছ হয়, সেই ভাইৰাছটো বিচাৰি পাইছিলে। এণ্ড দেন হি ট্ৰিটেড দ্য এইলিং ৰেবিছ, আৰু তাৰপিছত সি সেই যিটো এইলিং ৰেবিছ আছিলে, এইলিং মানে যিটো বেমাৰত ভুগি থকা ৰেবিছ আছিলে, বা ইনজেক্টিং দেম উইথ দ্য ছেম ভাইৰাছ এণ্ড ছাকচিডেড ইন কিউৰিং দেম। সেই ৰেবিছটোক সেই ছেম ভাইৰাছে, সেই যিটো ৰেবিছ ভাইৰাছ, সেই ভাইৰাছটোৱে বেজীৰে দিছিলে আৰু তাৰপিছত তাক কিউৰ কৰাত, তাক সুস্থ কৰাত সি সফল হৈছিলে। নেক্সট কুৱেশ্যন আছে, হু ৱাজ পেষ্টিউৰছ ফাৰ্ষ্ট হিউমেন পেচেণ্ট, ৱাজ হিজ ট্ৰিটমেণ্ট ছাকচেছফুল। হু ৱাজ পেষ্টিউৰছ ফাৰ্ষ্ট হিউমেন পেচেণ্ট। পেষ্টিউৰৰ প্ৰথমজন মানৱ ৰোগী কোন আছিলে, তাৰমানে কোন আছিলে প্ৰথমজন মানুহৰ হিউমেন বিঙৰ পৰা অহা পেচেণ্টজন কোন আছিলে? ৱাজ হিজ ট্ৰিটমেণ্ট ছাকচেছফুল, আৰু তাৰ সেই যি ট্ৰিটমেণ্ট, সেই ট্ৰিটমেণ্টটো সফল হৈছিলেনে, তাৰ চিকিৎসাটো সফল হৈছিলে সুধিছে। তো আনচাৰটো আছে, হিজ ফাৰ্ষ্ট হিউমেন পেচেণ্ট ৱাজ এইটো হিজ ঠাইত তোমালোকে পেষ্টিউৰছ লিখিব পাৰা, ঠিক আছে। পেষ্টিউৰছ ফাৰ্ষ্ট হিউমেন পেচেণ্ট ৱাজ এ স্কুল গোয়িং বয় হু ৱাজ বিটেন বাই এ মেড ডগ। পেষ্টিউৰৰ প্ৰথমজন পেচেণ্ট হৈছে এটা স্কুললৈ যোৱা ল'ৰা, হু ৱাজ বিটেন বাই এ মেড ডগ, যাক এটা বলীয়া কুকুৰে কামুৰিছিলে। হিজ ট্ৰিটমেণ্ট ৱাজ ছাকচেছফুল এজ দ্য বয় ৰেছপণ্ডেড পজিটিভলি, যিহেতু ল'ৰাটো উত্তৰটো পজিটিভ হৈছিলে, মানে ভালেই হৈছিলে, সেইটো কাৰণে তাৰ হেৰিটো ছাকচেছ হৈছিলে। নেক্সট কুৱেশ্যন, হুৱেৰ এণ্ড হুৱেন ডিড দ্য ফ্ৰেঞ্চ গভৰ্ণমেণ্ট এষ্টাব্লিছ দ্য পাষ্টিউৰ ইনষ্টিটিউট, হোৱাট ইজ ইট ফেমাছ ফৰ। ইয়াতে কুৱেশ্যনটো কৈছে যে হুৱেৰ এণ্ড হুৱেন ডিড ফ্ৰেঞ্চ গভৰ্ণমেণ্ট এষ্টাব্লিছ দ্য পেষ্টিউৰ ইনষ্টিটিউট, কেতিয়া আৰু ক'ত ফ্ৰেঞ্চ চৰকাৰে পেষ্টিউৰ ইনষ্টিটিউট স্থাপন কৰিছিলে, আৰু হোৱাট ইজ ইট ফেমাছ ফৰ, কিহৰ বাবে ই বিখ্যাত আছিলে। তো আনচাৰটো হৈছে, ইন 1888 দ্য ফ্ৰেঞ্চ গভৰ্ণমেণ্ট ফাউণ্ডেড দ্য পেষ্টিউৰ ইনষ্টিটিউট ইন পেৰিছ। তো 1888 চনত ফ্ৰেঞ্চ গভৰ্ণমেণ্টে যিটো পেষ্টিউৰ ইনষ্টিটিউট হয় পেৰিছত স্থাপন কৰিছিলে। ইট ইজ ফেমাছ ফৰ দ্য ষ্টাডি অফ বায়'লজি, মাইক্ৰ' অৰ্গেনিজম, ডিজিজ এণ্ড ভেকচিনছ, আৰু এইটো কিহৰ বাবে বিখ্যাত বুলি কৈছে, অধ্যয়নৰ স্থল কিহৰ বায়'লজি, মাইক্ৰ' অৰ্গেনিজম, ডিজিজ এণ্ড ভেকচিনছ এটচেট্ৰা। তো এইবিলাক এইখিনি উত্তৰ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ নিশ্চয় শ্বেয়াৰ কৰিবা। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।